নমস্কাৰ বন্ধুসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ বন্ধুসকল এই ভিডিঅ'টোত আপোনালোকক জনাম শিপিনীসকলৰ কিছুমান যথেষ্ট গুৰুত্বপূৰ্ণ তথ্য সৌভাগ্যৰ দুৱাৰ মুকলি হাজাৰ হাজাৰ শিপিনীক হোটা বেংক আঁচনি কি কি সুবিধা পাব কেনেকৈ পাব কোন কোন জিলাৰ শিপিনীসকলে লাভ কৰিব বন্ধুসকল প্ৰথমতে ইয়াতে চাওক হোটা পাছবুক হোটা বেংক ইয়াৰ পাছবুক স্কীম ইয়াৰ বেংক কি কি সুবিধা পাব এই আঁচনিৰ জৰিয়তে বছৰি পাঁচ লাখ গামোচা চৰকাৰৰ বাবে প্ৰস্তুত কৰিব তিনি কোটি তিতাপাৰত সাজু দুৱাৰ মুকলি দহ হাজাৰ শিপিনীৰ ৰাজ্যৰ সকলোবোৰ চৰকাৰী অনুষ্ঠানত থলুৱা গামোচা ব্যৱহাৰৰ বাবে ৰাজ্য চৰকাৰৰ কেবিনেটে গ্ৰহণ কৰা সিদ্ধান্তই গ্ৰাম্য অৰ্থনীতিত এক বৃহৎ ইতিবাচক সম্ভাৱনা কঢ়িয়াই অনাতো স্পষ্ট হৈ পৰিছে ইতিমধ্যে ৰাজ্য চৰকাৰৰ এই দূৰদর্শী সিদ্ধান্তই সৌভাগ্যৰ দুৱাৰ মুকলি কৰিছে উজনি অসমৰ পাঁচখন জিলাৰ দহ হাজাৰৰো অধিক শিপিনীত উল্লেখযোগ্য যে যোৰহাট গোলাঘাট ডিব্ৰুগড় লখিমপুৰ আৰু ধেমাজি জিলাত দহ হাজাৰৰো অধিক শিপিনীক লৈ ঠেঙাল কছাৰী স্বায়ত্ত শাসিত পৰিষদে তিতাবৰৰ দলিত সাজু কৰি তুলিছে এটা অত্যাধুনিক সোটাবেংক এই কথা জানিবলৈ দি পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া

প্ৰস্তুত কৰি উলিওৱা এই গামোচাসমূহ অসম চৰকাৰক যোগান ধৰাৰ সম্পৰ্কত অতি সোনকালে মুখ্যমন্ত্ৰীৰ লগত এক বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে প্ৰয়োজন সাপেক্ষে ৰাজ্য চৰকাৰৰ লগত এক যুটেও স্বাক্ষৰিত হ'ব জানিব পৰা মতে ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদে থলুৱা সূতা আৰু থলুৱা ডিজাইনেৰে প্ৰতি বছৰে পাঁচ লাখখন গামোচা প্ৰস্তুত কৰাৰ লক্ষ্য লৈছে আৰু ইয়াৰ ফলত এই পাঁচ জিলাৰ অত্যাধিক লক্ষ গী প্ৰত আৰু পৰোক্ষভাৱে উপকৃত হব মুখ্য কাৰ্যবাহীয়ে জানিবলৈ দিয়া মতে এই বৃহৎ প্ৰকল্প সঠিকভাৱে ৰূপায়ণ কৰাৰ বাবে তেওঁলোকে তিনি কোটি টকাৰ বাজেট ধাৰ্য কৰিছে এই প্ৰসংগতে উল্লেখযোগ্য যে কভিড পৰিস্থিতিয়ে লৈ অহা ভয়াৱহত আৰু মিনি লকডাউনে গ্ৰাম্য জীৱন বিপৰ্যস্ত কৰিছে বিশেষকৈ গ্ৰাম্যঞ্চলৰ লোকসকল